বাহির হুর হুয়ানা হুরে দিয়ানা প্রেরণা ইয়ারে খাবতির ওয়ানা প্রেম রুজুত বাখনা। नमस्कार मैं उपासना उपासना ब्लग्सर आन एटी भिडिओ आज आपनक स्वागत जानसो आज पजल लै पे आज ब्लग तो इनको स्टार्ट करे कारण आपलोक सकोए गमे पासे आम कहर ऊल् जाबरा ना এইবোৰ বস্তু পাজল লিপষ্টিক এইবোৰ বস্তু য'তে ৰৈছোঁ তাতে বেয়া হৈ যাব যেন লাগিছে, গতিকে ভাবিছিলোঁ আজি মই ঘৰতে লৈ থাকোঁ, সেইবাবে এনেকৈ ল'লোঁ পাজল। এতিয়া আজিৰ ব্লগটো ষ্টাৰ্ট কৰিম, গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেন্তে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু আপোনালোকেতো গমেই পাইছে মোৰ আগৰ ভিডিঅ' চাই মই ঘৰৰ পৰাই ব্লগ দি আছোঁ, নিদিলে উপায়ো নাই, বাহিৰত যাব নোৱাৰি, গতিকে মই আজিও ঘৰৰ পৰাই ব্লগটো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। যিখিনি পাৰোঁ সেইখিনি আপোনালোকক দেখুৱাই থাকিম। আৰু এটা বস্তু আপোনালোকক দেখাওঁ, এই বস্তুটো দেখিছেতো আপোনালোকে ক্লিপকেইটা, মই এয়া চুলিত লগাই আছোঁ ক্লিপকেইটা। আচলতে এইকেইটা মোৰ সৰুৰে ক্লিপ হয়, ক্লাছ থ্ৰীত পঢ়ি থাকোঁতে মোক মায়ে আনি দিছিল, এতিয়াও আছে এইকেইটা। মোৰ আজি মন গ'ল সেইকাৰণে এনেকৈ চুলিত মাৰি থলোঁ, এনেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ মন গ'ল, গতিকে আপোনালোককো ক'লোঁ ভাল লাগে ন কেতিয়াবা এনেবোৰ বস্তু এনেকৈ উলিয়াই। মোৰ আৰু আছে কিবা কিবি সৰুৰে বস্তুবোৰ, ক্লিপ শ্লিপ বহুত আছে, সেইবিলাক মই থৈ দিছোঁ সৰুৰে বস্তুবোৰ, এনেকৈ কেতিয়াবা উলিয়াওঁ, মাজে মাজে কেতিয়াবা উলিয়াই পেলাই মাৰোঁ, ভাল লাগে। গতিকে ভিডিঅ'টো চাই যাওক, মই দেখুৱাই থাকিম কি কৰোঁ কি নকৰোঁ। হেল্ল' গাইজ, এতিয়া এটা কাম কৰোঁ বুলি ভাবিছোঁ, কাম মানে কি, এইখিনি দেখিছে এইখিনি মানে চাউল তিয়াই ৰাখিছিল মায়ে, এতিয়া ভাবিছোঁ ময়ে এইখিনি মিক্সিত গুড়ি কৰি লওঁ পিঠা খাবলৈ মানে। বাহির হুর হুয়ানা হুরে দিয়ানা প্রেরণা ইয়ারে খাবতির ওয়ানা প্রেম রুজুত বাখনা। সেইখিনি হৈ গ'ল মোৰ, আৰু এতিয়া সেইখিনি ভালদৰে থৈ দিওঁ, আজি পিঠা খাব লাগিব, আপোনালোককো দেখাম। আৰু এয়া নাৰিকল খাই আছোঁ মই, আৰু ইমান গৰম সেইকাৰণে মই চুলিখিনি এনেকৈ বান্ধি ল'লোঁ। ভিডিঅ'টো চাই থাকক মই দেখুৱাই। এইফালে আছে আমাৰ এজনী সৰু ছোৱালী, খুব সৰু ছোৱালী মানে আমাৰ ওচৰৰে ভাৱনা, আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে, মোৰ আগৰ ভিডিঅ'ত দেখিছে চাগে, তাই আমাৰ তাত আহিছে অলপ আগতে, মানে আগতে এনেই আমাৰ অহা যোৱা আছে, অহা যোৱা কৰি থাকোঁ, কিন্তু এতিয়া কৰোণা যিহেতুকে কৰোণাৰ সময়ত আমি কোনেও ক'তো ওলোৱা নাই, তাইও অহা নাছিল, সেইকাৰণে এয়া আহিছে অকণমান আগত। আজি মই মাতুবি এটাৰ ঘৰত আহিছোঁ, মাতুবিৰ ভিডিঅ' চাই বহুত ভাল পাওঁ, কৰোণাৰ কাৰণে আহিব পৰা নাছিলোঁ, সেইকাৰণে মাতুবি এটাৰ তাতে আজি আহি হঠাৎ উঠিলোঁ। এয়া আজি তাই আমাৰ তাত বহু দিনৰ মূৰত আহিল, সেইকাৰণে তাই এনেকৈ কৈ আছে, আৰু ভিডিঅ' চাই সদায় মোৰ, তাই চাই পেলাই মোক কয়ো, ফোন কৰি কৰি কয়, আজি সেইকাৰণে আমি দুয়ো এনেকৈ ভিডিঅ' এটা কৰি দিলোঁ ন, ভাবনা। আপোনালোকে ঘৰত থাকিব, ক'তো বাহিৰত ওলাই নাযাব। তাই গ'ল অলপ আগতে, এতিয়া আমি অকণমান পিছত দুপৰীয়াৰ ভাত খাই ল'ম, খাই লৈ পেলাই আপোনালোকক লগ পাই আছোঁ, দেখুৱাই থাকিম ভিডিঅ'টো চাই থাকিলোঁ। গাইজ, দুপৰীয়াৰ ভাত পানী খালোঁ মই, খাই পেলাই এতিয়া বাহিৰত আছোঁ আপোনালোকে দেখিছে, কাৰণ মই এটা বস্তু নিবলৈ আহিছোঁ বাহিৰলৈ, এয়া শিল দেখিছে এইফালে, মোক মানে শিল লাগে সেইকাৰণে ইয়ালৈ নিবলৈ আহিছোঁ, ইয়াতে শিলবিলাক থোৱা আছে আমাৰ, এতিয়া ইয়াৰ পৰা শিল নিওঁ, নি পেলাই এটা ডি আই ৱাই কৰিম আৰু আপোনালোককো দেখাম, গতিকে ভিডিঅ'টো চাই থাকক। মই এতিয়া শিল বিচাৰোঁ, মানে অকণমান চেপেটা চেপেটা শিল লাগে, গতিকে মই বিচাৰোঁ, আপোনালোকে চাই থাকক মই দেখি। এয়া পাই গ'লোঁ, এতিয়া আপোনালোকক দেখাম বলক।
এয়া মই শিলকেইটাত আৰ্ট কৰিম বুলি ভাবিছোঁ, মানে পাথৰ আৰ্ট। গতিকে ইয়াতে মই ধুই পেলাই থৈ দিছোঁ শিলখিনি, আৰু যিখিনি বস্তু লাগিব সেইখিনি আপোনালোকক দেখুৱাই লৈছোঁ। এইখিনি হৈছে ফেব্ৰিক কালাৰ আৰু এডাল ব্ৰাছ লৈছোঁ, আৰু এইখিনি হৈছে পানী আৰু শিলকেইটা লৈছোঁ। বৰ বিশেষ বেছি বস্তুৰ প্ৰয়োজন নাই, এইখিনিয়ে হ'ব। এতিয়া মই এটা শিল লৈছোঁ আৰু ব্ৰাছ পাতেৰে এনেকৈ কালাৰখিনি আনি পেলাই গোটেই শিলটোতে মই তলফালেও লগাই ল'ম আৰু ওপৰৰ ফালেও লগাই ল'ম। এইটো অকণমান ফেনৰ তলত শুকাবলৈ দিছোঁ আৰু এইফালে এইটোত কৰিম ব্লেক কালাৰ। গতিকে এইটো মই তলে ওপৰে এনেদৰে লগাই লওঁ কালাৰখিনি। এতিয়া এইফালে গ্ৰীণ কালাৰ লগোৱাটো শুকাই গ'ল। মই এনেদৰে ফেব্ৰিক কালাৰ বেলেগ এটা কালাৰ লৈ পেলাই ব্ৰাছডালেৰে এটা ডিজাইন দিম ইয়াতে। সেইটো নিজৰ ইচ্ছাৰ কথা, নিজৰ ইচ্ছা অনুসৰি আপোনালোকে বেলেগ বেলেগ ডিজাইন দিব পাৰে। মই প্ৰথমতে এনেদৰে দিছোঁ। এইটো হৈ গ'ল মোৰ কমপ্লিট, আৰু এতিয়া ব্লেক কালাৰটোত মই বেলেগ এটা ডিজাইন দিম। এয়া মই কৰি আছোঁ, দেখিছে আপোনালোকে, দুটা হৈ গ'ল মোৰ, এইটো এটা আৰু এইটো এটা, এই দুটা হৈ গ'ল। আৰু আছে শিল আনি থৈছোঁ, এতিয়া মই সেইকেইটাও কৰিম আপোনালোকক। গোটেইখিনি হ'লে ভালদৰে দেখুৱাই আছোঁ, গোটেইখিনিতো দেখুৱাব নোৱাৰোঁ, ভিডিঅ'টো দীঘলীয়া হৈ যাব। গতিকে এতিয়া মই কৰি লওঁ, আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক। ফাইনেলি মোৰ গোটেইখিনি কমপ্লিট হৈ গ'ল। এইখিনি আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা হৈছে জনাব, আৰু আপোনালোকেও যদি বিচাৰে বা এনেই থাকে ফ্ৰী টাইমত এনেদৰে কৰিব পাৰিব। হিয়ার বাহির ঘরে হোয়ানা সুরে দিয়ানা প্রেরণা হিয়ারে খাবতির হোয়ানা প্রেমর জুতবা। হৈ গ'ল মোৰ ডি আই ৱাইটো কৰা হৈ গ'ল। এতিয়া যিহেতুকে সন্ধিয়া হ'বৰ সময় হৈছে, মই মুখ হাত ধুই লওঁ। ধুই লৈ পেলাই আপোনালোকক আকৌ লগ পাই আছোঁ ভিডিঅ'ত। এতিয়া মই অকণমান আগতে মুখ হাত ধুই আহিলোঁ আপোনালোকক যে ক'লোঁ, তাৰপিছতে মুখ হাত ধুলোঁ। আৰু এতিয়া সময় হৈছে গধূলি 6টা বাজিছে, আমি চাহ খাম এতিয়া। গধূলিৰ চাহ খোৱা নাই এতিয়ালৈকে, আৰু চাহৰ লগত আজি যে মই চাউলৰ গুড়ি কৰিছিলোঁ তাৰে পিঠা খাম বুলি ভাবিছোঁ। গতিকে ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাওঁ, আপোনালোকেতো খায়ে থাকে চাগে, তথাপিও অকণমান দেখুৱাম বুলি ভাবিছোঁ। এতিয়া মই যিটো পিঠা বনাম সেইটো হৈছে খোলা চাপৰি পিঠা, মানে আপোনালোকে কিছুমানে সেইটো পানী পিঠা বুলি কয়, আমি ইয়াতে খোলা চাপৰি পিঠা বুলি কওঁ। গতিকে কোনে কোনে খোলা চাপৰি পিঠা বুলি কয় সেইটো আপোনালোকে জনাবচোন তলত। আৰু বহুতে পানী পিঠা বুলি কয়, মই ভিডিঅ'ৰ পৰা গম পাইছোঁ, ভিডিঅ' চাই পেলাই। আমি কিন্তু খোলা চাপৰি পিঠা বুলি কওঁ। গতিকে বলক বনাই লওঁ এতিয়া। এতিয়া ইয়াতে চাউলৰ গুড়িখিনি দি লৈছোঁ আৰু প্ৰয়োজন অনুসৰি অকণমান নিমখ দি লৈছোঁ, চেনি নিদিওঁ ইয়াত মই। আৰু এতিয়া দিম অকণমান পানী, পানী মানে যিখিনি পানী লাগে প্ৰয়োজন অনুসৰি মিক্স কৰি লৈ আছোঁ এনেকৈ। এতিয়া মই ইয়াতে দিম ফুড কালাৰ, এইটো অপশ্যনেল হয়, মই কালাৰটো অকণমান বেলেগ কৰিব বিচাৰিছিলোঁ, সেইকাৰণে মই ইয়াত ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ। এতিয়া মই এইখিনি ভালদৰে এনেদৰে মিক্স কৰি দিম। এয়া কালাৰটো এনেকুৱা হৈ গ'ল। এতিয়া মই পিঠাখিনি বনাম, ইয়াতে অকণমান তেল দিছোঁ, তেলখিনি গৰম হৈ যোৱাৰ পিছত মই এনেকৈ দি গৈছোঁ, সৰু সৰুকৈ দিম মই, আপোনালোকেতো জানেই বাকীখিনি। অকণমান সময় ঢাকনিখন লগাই এয়া উঠাই দিছোঁ, 3 মিনিটমান পিছত আমাৰ পিঠা ৰেডি। বনালোঁ পিঠা, দেখিলে আপোনালোকে
এটা খাম আৰু আৰু ইয়াতে ফুড কালার দিয়া কারণে অকনমান কালারটো বেলেগ হৈছে এনেটো বকাই হয় খোলা চাপৰি পিঠা কিন্তু এতিয়া অকনমান বেলেগ টাইপৰ হৈছে দেখাত কিন্তু হোৱাটো একেই হ'ব ফুড কালার যেতুকে হোৱাত নাথাকে আৰু এই পিঠাটো মই এনেকে হৰুকে বনাইছো এখন ডাঙৰকেও বনাইছো ইখিনি আপোনালোকক দেখুৱাইছো এতিয়া খাই লও চা খাই লৈ পেলাই আপোনালোকক লগ পাই আছো চাই ৰাখো চাহ খালো ভালেই লাগিল খাই পেলাই ফালতু লাগিবই পিঠা আছিল যিহেতুকে ন ফালতু লাগিবই এতিয়া ভাবিছোঁ আজিৰ ব্লগটো এইখিনিতে শেষ কৰোঁ যদি আপোনালোকৰ এই ব্লগটো চাই ভাল লাগিল এটা লাইক কৰি দিব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকে তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ সকলোৱে হাঁহি থাকক ফূৰ্তি থাকক বাই বাই।